নমস্কাৰ অন্য এক খবৰলৈ আহিছোঁ ৰাজ্যৰ যোগান মন্ত্ৰীক পদত্যাগৰ দাবী কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাৰ ৰাজ্য চৰকাৰৰ যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ কোনো দায়িত্ব নাই বুলি ক্ষুধাৰ সমালোচনা কৰিলে কৌমি মাদ্ৰাছা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক মৌলানা আব্দুল্লা আহমেদে ৰাজ্যত অব্যাহত আছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি শাক পাচলিৰ পৰা আৰম্ভ কৰি মিঠাতেল পিঁয়াজ আলু আদি মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণৰ পানীত সা নচৰা অৱস্থা কৰিছে কিন্তু ইমানখিনিতে হোৱাৰ পিছতো সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰৰ যোগান মন্ত্ৰীয়ে কোনো দায়িত্ববোধ নাই বুলি তীৱ সমালোচনা কৰিলে যোগান মন্ত্ৰীৰ পদত্যাগৰ দাবী উখাপন কৰিছে কবি মাদ্ৰাছা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদকগৰাকীয়ে এই ক্ষেত্ৰত বিৰূপ মন্তব্য আগবঢ়োৱা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত তেখেতৰ মই সদৌ অসম কৌমি মাদা ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক মৌলানা আব্দুল্লা আহমেদ আজি ৰাজ্য চৰকাৰলৈ আমাৰ অসমৰ সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনলৈ কেইটামান বিষয় লৈ পেলাই আজি আপোনালোকৰ মাজলৈ এই ভিডিঅ'টো আমি প্ৰেৰণ কৰিছোঁ আমি আশা ৰাখিছোঁ ৰাজ্য চৰকাৰখনৰ পৰা যে ৰাজ্য চৰকাৰখনে সৰ্বসাধাৰণৰ উপকৃত হোৱাকৈ ন্যূনতম যদি দায়িত্ববোধ বোলা কিবা বস্তু আছে তেওঁলোকে ক্ষীপ্ৰতাৰে এটা বিষয় ব্যৱস্থা গ্ৰহণ কৰিব আজি দীঘলীয়া তলাবন্ধৰ ফলতেই হওক বা অসমৰ কৃষিজীৱী মানুহ বৰ হাই প্ৰফাইল মানুহ অসমত তেনে কমেই আছে সাধাৰণ আমি কৃষিজীৱী মানুহ বা কাম কৰি খোৱা মানুহৰ সংখ্যাই অধিক গতিকে আজি ৰাজ্যখনত ক্ৰমাৎ অত্যাৱশ্যকীয় সামগ্ৰী কৃষিজাত সামগ্ৰী বা শাক পাচলি চব্জি আলু পিঁয়াজ নহৰুৰ পৰা আদি কৰি প্ৰতিটো চবজি আকাশলংগী মূল্য বৃদ্ধি হৈছে ৰাজ্য চৰকাৰ তথা যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী ডাঙৰীয়াৰ কোনো ধৰণৰ যোগাত্মক পদক্ষেপ আমাৰ পৰিলক্ষিত হোৱা নাই কোনো ধৰণৰ দায়িত্ববোধ তেওঁলোকে দায়িত্ব আদায় কৰাৰ আমাৰ পৰিলক্ষিত হোৱা নাই আমি কবি মাদা ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি ৰাজ্য চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাম যদি যোগানমন্ত্ৰীয়ে এই বিষয়টো গুৰুত্ব সহকাৰে লোৱা নাই বা তেওঁ যদি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে তেনেহ'লে তেখেতৰ নিচিনা অকৰ্মণ্য অপদাৰ্থ যোগান মন্ত্ৰী অসমৰ বুকুত হয়তো বিগত দিনত কোনোদিন হোৱা নাছিলে আৰু মোৰ বোধেৰে আমাৰ বোধেৰে তেওঁ নথকাটোৱেই ভাল তেওঁ নিজৰ দায়িত্ববোধ দায়িত্ব স্বীকাৰ কৰি তেওঁ উক্ত পদৰ পৰা অব্যাহতি লোৱাই আমি কামনা কৰোঁ যি সময়ত আজি এতিয়া মানুহৰ এমুঠিত অন্ন কাৰণে মানুহ হাহাকাৰ কৰিব লগা হৈছে এনেকুৱা সময়ত আলুৰ দাম পিঁয়াজৰ দাম বিভিন্ন শাক পাচলিৰ ধাম দাম মানে হাফ চেঞ্চুৰীৰ চব আছে এতিয়া চেঞ্চুৰী মাৰো মাৰোঁ অৱস্থাত কিছু সামগ্ৰীটো ইতিমধ্যে চেঞ্চুৰী মানে আপডাউন মানে আগবাঢ়ি গৈছে চেঞ্চুৰী মানে পাৰ হৈছে কিন্তু যোগান মন্ত্ৰীৰ কোনো ধৰণৰ ব্যৱস্থা নাই গতিকে আমি ৰাজ্য চৰকাৰ যোগান মন্ত্ৰীকে আমি আহ্বান জনাইছোঁ আপোনাৰ আপুনি ব্যৰ্থ হৈছে আপোনাৰ বিভাগ চলোৱাত আপুনি ব্যৰ্থ হৈছে গতিকে আপুনি যদি নোৱাৰে আপুনি অতি শীঘ্ৰে ৰিজাইন দি পেলাই দক্ষজনক এৰি দি পেলাই ৰাজ্যৰ চৰকাৰৰ প্ৰতি আপুনি ৰাজ্যৰ সাধাৰণ জনতাৰ প্ৰতি কিঞ্চিত পৰিমাণৰ যদি আপোনাৰ দায়িত্ববোধ আছে আপোনাৰ সমষ্টিৰে হওক বা অসমৰ ৰাজ্য অসম ৰাজ্যৰ প্ৰতিজন নাগৰিকৰ কাৰণে যদি কিঞ্চিত পৰিমাণ আপোনাৰ দায়িত্ববোধ আছে আমি আশা কৰোঁ যে আপুনি নিজৰ দায়িত্ব স্বীকাৰ কৰি লৈ আপুনি আপোনাৰ পজাৰৰ পৰা অব্যাহতি লব আৰু অব্যাহতি লব আৰু আলাইকুম আলিকমত আহমদৌল্লা মই সদৌ অসম কৌমি মাত্ৰ ছাত্ৰসন্তাৰ অৱশ্যে অত্যাৱশ্যকীয় সামগ্ৰী মূল্য বৃদ্ধি ৰোধৰ দাবীত সমগ্ৰ ৰাজ্য তীব্র তীব্ৰ প্ৰতিবাদ দুয়ো জ্বলি আছে আৰু এই ক্ষেত্ৰত অসম চৰকাৰৰ যোগান মন্ত্ৰী ফণিপুখন ডাঙৰীয়া কি পদক্ষেপ গ্ৰহণ কৰিব সেয়াহে বাৰ্ক লক্ষণীয় হব আৰু ইয়াৰ লগে লগে ষ্টুডিঅ মুজাৰ পৰা বিদায়লৈ শিল্পৱতী হবৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল এয়াই নিউজ ধন্যবাদ